উজান বাজবাৰীৰ পৰা অলপ আগতে আমাক আমালৈ এটা ফোন আহিল ৰেস্কিউৰ কাৰণে। অজগৰ এটা ইয়াত জালত লাগি আছিলে, আমি ডিপাৰ্টমেণ্টৰ সহযোগত আহিলোঁ ইয়াত আৰু সম্পূৰ্ণ সুৰক্ষিতভাৱে আমি উদ্ধাৰ কৰিলোঁ। এতিয়া আমি মানাহৰে বাহবাৰী ৰেঞ্জৰ আণ্ডাৰত এইটো ৰিলিজ কৰি দিম। সাপকিহৰ দীঘলে প্ৰায় 6.5 ফুটমান হ'ব আৰু ওজনত মোটামুটি 10 কিলোমান হৈ যাব। এইটো বাজবাৰী ৰেঞ্জৰ আণ্ডাৰত তাত এৰি দিম এতিয়া ভিতৰত। আমাৰ মানে ঘৰৰ পাছতে এঘৰ অজগৰ সাপ ওলাইছিল, খেতি কৰা আছিল, তাতে খেতিত মানে জাল দিয়া আছিল, জালত আৰু লাগি আছিল। লাগি থকাৰ পিছত আমি আৰু মানাহত খবৰ দিলোঁ, ফৰেষ্ট ডিপাৰ্টমেণ্টৰ পৰা আৰু গাড়ী পঠাই কিনে লৈ গ'ল। ৰাতিপুৱা মায়ে উঠি কিবা তাতে চাব গৈছিল, তাতে দেখা পাইছে খেতি চাব গৈছিল, খাই আছিল, পেষ্ট খাই থাকোঁতে দেখা পালোঁ। গাঁও উজান বাবাৰী সেই বাজবাৰী সেইৰ পৰা ফৰেষ্ট ডিপাৰ্টমেণ্টৰ পৰা আহিছে গাড়ীখন, ফৰেষ্ট ডিপাৰ্টমেণ্টৰ পৰা আহি লৈ গ'ল।